জোক লাগিলে তোমাৰ ভৰিত জোক লাগিলে এনে কৈছো ধেমালি কৰিছো বোলা আহি পালো শিৱসাগৰ লেফেৰাত আৰু লেফেৰাত যদি কোনোবা মতা মানুহ আছে ওলাই আনা মতা মানুহ নাই বুলি ভাবিছ নে একে ঘাপা ডিঙি চিঙি দি দাদা মোৰ লতা দেখিবলৈ পাইছে দাড়ি এতিয়া মই দাড়ি কোচাত ধৰি ওলমি যাম ইয়াত মানে য'তে চাই তাতে চাহ বাগান মানে ঘৰে ঘৰে চাহ বাগান দেখিবলৈ পোৱা যায় নিকুমণি আৰু ধুনুকলি যাই গৈছে মানে এইফালে আৰু মাছ মাৰিবলৈ এতিয়া গৈ আছো হেতৰ ওচৰলৈ সেইয়া নিকুমণি আৰু ধুনুকলি যাই মানে তাত জাকৈ মাৰি আছে গৈ আছো এতিয়া হেতৰ ওচৰলৈ এই দুপৰীয়া ৰদে ৰদে ঘূৰি ফুৰিছা যে কোলা পৰিবা কোলাই আনো শিৱসাগৰতো আহি মাছ মাৰি খাই গৈছো বুলি ক'ব পাৰিম তুমি জাকৈ মাৰিব জানা জানো কেলে নাজানিম ন অসমীয়া ছোৱালী হয় তুমি বোৱা জাকৈ মাৰিবও জানে মোৰ মানুহজনীয়ে জোক লাগিলে তোমাৰ ভৰিত জোক লাগিলে এনে কৈছো ধেমালি কৰিছো বোলা ঐ তুমি জাকৈ মাৰি থাকা আমি গৈ থাকো আৰু কোলা হৈ গৈছা দেখিছা নাই বাই বাই একদম বোকা পানী গছকি আহিলো আৰু সেয়েহে মানে হাত ভৰিকেইটা ইয়াতে ধুই লওঁ এই পানী মাৰা পানী মাৰা পানী মাৰা ভৰিও চফা হৈ গ'ল যাবহে লাগে এতিয়া ভাইটি গাঁওখনৰ নাম কি হয় শিৱসাগৰ বৰহাট লেফেৰা শিৱসাগৰ বৰহাট লেফেৰা আহি পালো শিৱসাগৰ লেফেৰাত আৰু লেফেৰাত যদি কোনোবা মতা মানুহ আছে ওলাই আনা মতা মানুহ নাই বুলি ভাবিছ নে একে ঘাপা ডিঙি চিঙি দি দাদা মানে মই মতা মানুহ মানে মাইকী মানুহৰ লগত ভিডিঅ' বনাব যাব লাজ লাগে মানে মতা মানুহ সেইকাৰণে বিচাৰিছো বলক ভিডিঅ' বনাওঁগে বলক ৰাতি মানে এজাক বৰষুণ দিলে আৰু এজাক বৰষুণত মানে চোতাল বোৱাই নিলে কি কৰিছা মাছ ধৰিছা নেকি অহ মাছ তামাম উঠিছে দেখোন হা ভাইটিহঁতি মানে ইয়াত মাছ ধৰি আছে আৰু চাওক ইমান সৰু সৰু মাছ মানে এইকেইটা পাতত দি খাবলৈ কিবা এটা ভাল হ'ব আকৌ এতিয়া যাম মানে আমি সেই পাহাৰখনলৈ যি পাৰো আপোনালোকক দেখুৱাবলৈ আজিৰ ভিডিঅ'টোত আছে মানে এইফালে মহা এইফালে খোলালি এইফালে কাৰ্তিক মহা আজি আপোনাৰ ঠাইলৈ আহিছো আপুনি আজি ঘূৰাব লাগিব চিন্তা নকৰা ব'লা এটা গৈ থাকো আহোঁতে আহোঁতে আমি পাহাৰখনৰ কাষ চাপিলো এতিয়া উঠি যাবহে লাগে আৰু আমি পাহাৰখনলৈ উঠি আহিলো মানে ইয়াত যাবলৈ মানে বাধা দিছে ওপৰলৈ মানে অৰুণাচলৰ পৰা এটা হাতী নামি আহিছে মানে হাতীটো পগলা বুলি কৈছে আৰু সেয়েহে মানে বেছি ভিতৰলৈকে নাযাওঁগে আৰু এইখনেই হৈছে শিৱসাগৰৰ দিহিং পাটকাই পাহাৰ ইয়াত সোমোৱাৰ লগে লগে এখন বৰ্ড দেখিবলৈ পাইছো গছ গছনি নাকাটিব পৃথিৱীখনত গছ গছনি কাটোতে অক্সিজেনৰ নাটনি হৈছে আৰু সেয়েহে গছ গছনি সুৰক্ষাৰ বাবে মানে ইয়াত ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে তেওঁলোকৰ লগত কথা পাতি আমি ওলাই আহিছো আৰু গৈ থাকো এইটো বাটেৰে আহোঁতে আহোঁতে কাঁইট লাগি ধৰিলে এটা লেৱাই দিয়া কাঁইট লাগি ধৰিলে আহোঁতে এটা লেৱাই দিয়া চালা ডেঞ্জাৰ কাঁইট দেখোন আপোনালোকে ঢেকীয়া দেখিছে কিন্তু ঢেকীয়া ইমান দীঘল দেখিছে জানো এডাল ঢেকীয়া দি মানে এভাজি হৈ যাব হয় নাই হয় মোতকে ওখ মই ঘৰলৈ খাবলৈ লৈ যাম এডাল ঘৰলৈ খাবলৈ লৈ যাবা বাপৰে তোমাতকে ওখ দেখোন ব'লা লৈ ব'লা আপোনালোকে যদি ক'ৰবাত যদি এই ফুলপাহ যদি দেখি পায় আপোনালোকে গম পাব যে মই পাহাৰ এলেকাত আছো এইবোৰ যিবোৰ ডাঙৰ ডাঙৰ গছ গছনি দেখিবলৈ পাইছে এই গছ গছনিবোৰ মানে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বাবেহে সুৰক্ষাত আছে ফৰেষ্ট ডিপাৰ্টমেণ্ট নথকাহেঁতেন ইয়াত কাঠৰ ব্যৱসায় চলিলেহেঁতেন চাওকচোন ইমান প্ৰকাণ্ড গছ মানে এজোপা গছেৰে মোৰ এটা ঘৰ ওলাই যাব এটা সময়ৰ কথা গাঁওবাসীৰ পৰা জানিব পৰা মতে অসমৰ বহুতো তেজাল ডেকাই হাতত AK-47 লৈ এইখন পাহাৰতে শিবিৰ পাতিছিল সেই সময়ত এই পাহাৰখন ঘন জংঘল আছিল আৰু এতিয়া এই পাহাৰখন মুকলি হ'ল সেয়েহে মানে আজি আমি ঘূৰি ফুৰিবলৈ পাৰিছো বলক আৰু আগলৈ যাওঁ মানে যিমানটো দেখুৱাব পাৰো দেখুৱাই আছোগে মহা আগত চাবলগীয়া কি আছে ঘাগৰি আছে সাত খাপ মানে ঝৰ্ণা আছে বলক তেনেহ'লে গদাধৰৰ খোজ আছে জয়মতীৰ স্বামী গদাধৰ আৰু গদাধৰৰ ভৰিৰ খোজ আজিও আছে বুলি কৈছে সেইখন জেগাত গদাধৰ সিংহ যিহেতু পাহাৰে পাহাৰে পলাইছিল মানে নগা পাহাৰলৈ যাবলৈ এইখন পাহাৰেৰে গৈছিল বলা আগলৈ যাওঁ আমি ঘৰত যিবোৰ ঝাৰু মাৰো মানে দোকানত কিনিবলৈ পায় আৰু এই ঝাৰুবোৰ মানে পাহাৰতে পোৱা যায় আৰু এতিয়া এইখিনি ঝাৰু লৈ যাম ঘৰত নি কিনি ধুনুকলি যাক ঠিকছেনে ঘৰ সাৰিবলৈ দিম কিমান কিলোমিটাৰমান আহিলো আমি 12 কিলোমিটাৰ হৈ যাব এইখিনি ধৰাখন ঝাৰু ব'লা এই পাহাৰৰ লিকলিকীয়া বাটটোৰে আগুৱাই গৈ আছো এই বাটটোৰে যিহেতু গৈ আছো মানে হঠাৎ মানে একদম বন কুকুৰা পহু কেটেলা পহু ঘপককেনে পাৰ হৈ গুচি যায় আহি থাকোঁতে বস্তু এটা দেখা পালো এইটো কি বস্তু ধৰিব পৰা নাই মানে হাতেদি চুবও নোৱাৰি নহয় সেইদিনীয়া বস্তু আৰু দেখুৱাই আছো আপোনালোকক মাটিৰ পৰা ওলাইছে কাঠফুলা নেকি কাঠফুলা হয় চাগে পাহাৰীয়া কাঠফুলা আহোঁতে প্ৰায় আমি 16 কিলোমিটাৰ আহি পালো মানে ইয়াত ঝৰ্ণা এটা আছে বহুত ডাঙৰ ঝৰ্ণা এই ঝৰ্ণাটোত পিকনিক খাবলৈ আহোঁতে ল'ৰা এটা মৰিছিলে বাপৰে ঝৰ্ণাটো চাওক না ইমান ডাঙৰ ঝৰ্ণা মানে এই ঝৰ্ণাটোৰ পৰা ল'ৰা এটা পৰি মানে তলত মৰিলে মানে নাগালেণ্ড অসম অৰুণাচলৰ সীমান্তত এই ঝৰ্ণাটো আছে মানে এই বহুত ডাঙৰ ঝৰ্ণা কেমেৰাত আপোনালোকক দেখুৱাব পৰা নাই কিমান ডাঙৰ হয় সৰু দেখি পাইছে যিহেতু মানে ওপৰৰ পৰা আপোনালোকক দেখুৱাইছো ইয়াত পাথৰেৰে চিৰি বনাই দিয়া হৈছে এই তললৈ যাব পাৰি কিন্তু তলত মানে জাম লাগি আছে পুৰা গেডাৰিং হৈ আছে চাওকচোন ইমান ডাঙৰ ঝৰ্ণা মানে পানী ঘৰাই বৈছে মানে আপোনালোকে হয়তো শব্দ শুনা পাইছে ইয়ালৈ মানে পাৰ্টি খাবলৈ আহোঁতে মানে সেই ওপৰৰ পৰা তললৈ মানে ল'ৰা এজন পৰিলে মানে আৰু ল'ৰাজন নাবাছিল মানে লগে লগে ঢুকালে
মই অকণমান আগলৈ যাওঁ দেই। নাযাবা, বহুত পিছল আছে, জাম আছে, পৰিব লাগিলে পিছল খোৱা দিগদাৰ আছে। এইফালে জামো আছে মানে, এইফালেদি যাবলৈ বিচাৰিছোঁ মানে কিবা এটা ভাল লাগিছে, তালৈ যাবলৈ মন গৈছে মানে। আৰু যাবলৈ যাব নোৱাৰা। খৰালি মাহত পাৰিম নাই? খৰালি মাহত পাৰিবা, এইবোৰ চফা হৈ যাব। খৰালি মাহত আহিম, তেতিয়া মানে খৰালি মাহতহে যাম তালৈ মানে। বলক আগত বস্তু এটা দেখুৱাই আছো। এইজোপা চাওক, ইমান ডাঙৰ গছ মানে, ইমান ডাঙৰ প্ৰকাণ্ড গছ, যিহেতু মানে বহুত বুঢ়া গছ আৰু সেয়েহে গছজোপাৰ মানে দাঢ়িও আছে, এইবোৰ লতা দেখিবলৈ পাইছে, দাঢ়ি। এতিয়া মই দাঢ়ি কোচাত ধৰি ওলমি যাম। লতাখিনিত ওলমি এনেকুৱা লাগিলে যে ককাৰ দাঢ়িখিনিৰ লগত খেলি আছিলো। বাই বাই গছ ককা। এতিয়া আগে গুচিয়ে গ'লে। ৰখ কৈ আছো এতিয়া তললে মানে, ইমান পিছল চাওকচোন, ভৰি দিয়াৰ লগে লগে পিছল খাই যায়। পিছলি তলত পৰো বুলি ভয় মানে, ঝৰ্ণাটো দেখিবলৈ পাইছে ইয়াৰ পৰা, আৰু তলতহে পৰিম মানে, ডাইৰেক্ট ঝৰ্ণাটোৰ তলত। ঝৰ্ণাটোৰ কাষে গৈ থাকো আগলে। ইয়াত গদাধৰ সিংহৰ ভৰি খোজ ক'ত আছে? 7 খাপৰ তলত। 7 খাপৰ তলত। 7 খাপ মানে এইটো 1 খাপ ঝৰ্ণা, আৰু তলত 2 খাপ, 3 খাপ, 4 খাপ, 5 খাপ, 6 খাপ, 7 খাপ আছে। 7 খাপৰ তলতহে গদাধৰ সিংহৰ ভৰি খোজ আছে বোলে। যিটো ভৰি খোজৰ কথা কৈছে, ইমান ডাঙৰ ভৰি খোজ মানে মূৰ সমান হ'ব বুলি কৈছে, আৰু মানুহৰ ভৰি মানে একদম 2খন আছে, আৰু সেই ভৰি 2খন মানে একদম তলতহে আছে ঝৰ্ণাটোৰ। আগৰ মানুহসকল ইমানেই শক্তিশালী আছিল যে শিলত ভৰি ৰাখিছিল, আৰু শিলত ভৰি ৰাখোতে মানে শিলতে মানে ভৰিৰ খোজ থাকি গ'ল। চাবলৈ মোৰো মন আছিল, দেখুৱাবলৈ আপোনালোকক মোৰো মন আছিল, কিন্তু তললৈ যাব নোৱাৰি, যিহেতু মানে ঝৰ্ণাটোৰ পৰা যিহে পানী পৰিছে মানে। আজিৰ পৰা কেইবামাহৰ কথা মানে, এজন মানুহ মানে গছৰ ওপৰতে মানে ফাঁচি লাগি মৰিছিল। বহুত ভয় লগা পাহাৰ মানে এখন। এই ৰাতি বাঘ, হাতী, ভালুকো ওলাই। সঁচাকে নেকি মহা? হয়, সঁচাকে ওলাই ইয়াত ওলাই। ক'তনো নোলাব, এইটো পাৰে চাওক মানে, ইমান ঘন জংঘল। মহা কি ঝাৰু লৈ যাব ঘৰলে? ঘৰলে ঝাৰু লৈ যাব মহাই। এইখন গাঁৱতে মানে গ্ৰাম পূজা হৈ আছে, আৰু এতিয়া গৈ আছো আমি গ্ৰাম পূজা চাবলৈ। এতিয়া গৈ আছো পাহাৰখনৰ তললৈ মানে, গ্ৰাম পূজা চাবলৈ। চিঞৰিছে। ইয়াত কিন্তু বহুত প্ৰজাতিৰ চৰাই চিৰিকটি আছে, আৰু ইয়ালৈ আহি কিবা এটা ভাল লাগিল মানে। মই চিঞৰিলে চৰাইজনী চিঞৰে, চৰাইজনী চিঞৰিলে মই চিঞৰো মানে। অলপ টাইম খেলি আছিলো আৰু। এইখিনি চাওক, ওপৰলৈ দলি মাৰিম আৰু তললৈ কেনেকৈ আহিব চাওক। আৰে জংঘলত আহি খেলি কিবা এটা ভাল লাগে। এইখিনি চাওক না, এইখিনি ওপৰত দলিয়ালে আৰু ভাল লাগিব, বেছি কেনে আছে। এজোপা হৈছে হলং গছৰ গুটি, আৰু গুটিটোৰ পৰাই গছ ওলাইছে চাওক। এয়া ভাইটি এসোপামান হলং গছৰ গুটি লৈ ল'লা, কি কৰিবা ঘৰত নি? এইখিনি ঘৰত নি পিনে মই শক্তিমান খেলিম। ওপৰলৈ দলিয়াই দিলে শক্তিমানৰ নিচিনা তললৈ আহে ন। এইটো চাওক, বিষাক্ত মকৰা ন এইটো। ভাল বাচি গলো, অলপ যদি আহাহেঁতেন কামুৰি দিলে তেন্তে। বহুত ওপৰলৈকে পাহাৰ বগাই গলো, আৰু জংঘলী জীৱ জন্তু ইয়াতে পানী খায়, আৰু ময়ো খাই লওঁ ইয়াতে। আৰু বহুত পিয়া লাগি আছিলে। ইয়াৰ পৰা আৰু আগলৈ নাযাওঁ মানে, যিহেতু ফৰেষ্ট ডিপাৰ্টমেণ্টে আগলৈ যাবলৈ মানা কৰিছে। আমি প্ৰথম সোমাওঁতে গেটতে কৈছিল মানে ইয়াত পগলা হাতী এটা ঘূৰি আছে বুলি। প্ৰায় 20 কিলোমিটাৰ খোজকাঢ়ি আহিলো, আৰু আগলৈ নাযাওঁ। আৰু আগলৈ গ'লে আমি অসম পুলিচৰ ৰিক্সত নাথাকিম মানে, নাগালেণ্ড পুলিচৰ ৰিক্সত থাকিব লাগিব, যিহেতু মানে নাগালেণ্ড ওচৰতে আছে। আৰু ইয়াত কিবা এটা গোন্ধাইছে মানে, বহুত লেতেৰা গেলা গোন্ধাইছে। এইটো চাওকচোন হৰিণা পহুৰ দৰে লাগিছে মানে, গেলি গ'ল নেকি, হৰিণা পহু হয় চাগে। গোটেই পোকে ধৰি গৈছে মানে, গোটেই পোক হৈ গ'ল। বাঘৰ চিকাৰত হৰিণ মৰা দি মোৰো মৰিবলৈ মন নাই বাঘৰ চিকাৰত, আৰু সেয়েহে ৰৈ নাথাকো, গৈ থাকো ইয়াৰ পৰা। প্ৰতিদিনে আমাৰ চেনেলৰ আপডেট পাই থাকিবলৈ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰক। প্ৰতিদিনে লৈ অনা হয় আমাৰ চেনেলত নতুন ভিডিঅ'। আহিবলগীয়া নতুন ভিডিঅ'টোত আকৌ লগ পাম। আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ।